জোর ইখনৰ পাছত আনখন কৈ জিলাত হলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময় সীমা এবাৰ বঙাইগাঁও আৰু ডিব্ৰুগড়ত বিদ্যালয়ৰ পাঠদানৰ সময় সীমা হলনি কৰা হৈছে কেতবোৰ নিয়ম বিদ্যালয় কৰ্তৃপক্ষই মানি চলিব লাগিব সরকারি বেসরকারি সকলো বিদ্যালয়ৰ ক্ষেত্ৰতে প্ৰযোজ্য হ'ব নিয়ম আমি লৈ আছো বিশেষ খবৰ উৎকট গৰমৰ বাবে বিশেষ নিৰ্দেশনা শিক্ষা বিভাগৰ আৰু উৎকট গৰমৰ বাবে ইখনৰ পাছত আনখন কৈ জিলাত পাঠদানৰ সময় হলনি যেহেতু গরম সহ্য করব নারী বহু বিদ্যালয় ছাত্রছাত্রী মূর্ছা গৈছে শিক্ষক মূর্ছা গৈছে সংজ্ঞাহীন হয়ে পড়ছে বহু ছাত্রছাত্রী এবার বঙ্গাইগাঁও সলনি করা হয়েছে বিদ্যালয়ের সময়সূচি প্রাক প্রাথমিকর পঞ্চম শ্রেণীলৈকে পুয়া 7:30 বজার 10 বজালৈকে হব পাঠদান ষষ্ঠ শ্রেণীর অষ্টম শ্রেণীলৈকে পুয়া 7:30 বজার দিনের 11 বজালৈকে পাঠদানের সময় আর নবম শ্রেণীর দ্বাদশ শ্রেণীল পুয়া 7:30 বজার দুপুরিয়া 12 বজালৈকে হব পাঠদান উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি এই বিশেষ নিৰ্দেশনা আৰু গৰমৰ বাবে আজি দিনৰ ভাগত পিৰাথৰা হাইস্কুলৰ দুগৰাকী ছাত্ৰী আৰু এজন শিক্ষক সংজ্ঞাহীন হৈ পৰিছিল অভয়পুৰী মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী সংজ্ঞাহীন হৈ পৰাৰ খবৰ লাভ কৰা হৈছিল তাৰ পাছতেই বঙাইগাঁও জিলা প্ৰশাসনৰ এই তৎপৰতা আনফালে ডিব্ৰুগড়তো সলনি কৰা হৈছে পাঠদানৰ সময় যিহেতু ৰাজ্যৰ উজনিৰ পৰা নামনিলৈ ভয়ংকৰ ৰূপত তাপমাত্ৰা বৃদ্ধি হৈছে ডিব্ৰুগড়ত পুৱা 7:30 বজাৰ দুপৰীয়া 12:30 বজালৈকে হ'ব পাঠদান ইয়াৰ পূৰ্বে কামৰূপ মেট্ৰত পাঠদানৰ সময়সূচী সলনি কৰা হৈছিল লগতে কেতবোৰ নীতি নিৰ্দেশনা দিয়া হৈছিল প্ৰতিখন বিদ্যালয় মানি চলিব লাগিব কেতবোৰ নিয়ম প্ৰাৰ্থনা বিদ্যালয়ৰ বাহিৰত পাতিব নোৱাৰিব শ্ৰেণীকোঠাৰ ভিতৰতেই প্ৰাৰ্থনা আয়োজন কৰিব লাগিব বুলি জনাইছিল আৰু এইবাৰ বঙাইগাঁৱত পাঠদানৰ সময়সূচী সলনি কৰা হৈছে সমান্তৰালভাৱে ডিব্ৰুগড়তো সলনি কৰা হৈছে পাঠদানৰ সময়সূচী উৎকট গৰমৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে বঙাইগাঁও জিলা প্ৰশাসনে প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্ৰেণীলৈকে পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান আৰু 10 বজাত সমাপ্ত হ'ব বুলি জনাইছে সেই সময়সীমা 10 বজা বিপৰীতে ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে 7:30 বজাৰ পৰা 11 বজালৈকে পাঠদান হ'ব নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে পুৱা 7:30 বজাৰ পৰা 12 বজালৈ পাঠদান হ'ব গৰমৰ বাবে আজি দিনৰ ভাগত পিৰাধৰা হাইস্কুলত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল ছাত্ৰী আৰু এজন শিক্ষক গরম সহ্য করব নারী সংজ্ঞাহীন হয়ে পড়ছিল অভয়পুরী মহাবিদ্যালয়ের এগারী ছাত্রী সংজ্ঞাহীন হয়ে পড়ছিল তার পাশতেই বঙ্গাইগাঁও জেলা প্রশাসনে বর্ধিত তাপমাত্রার প্রতি লক্ষ্য রাখি বিশেষ নির্দেশনা জারি করেছে প্রতিখন বিদ্যালয় তাৎক্ষণিকভাবে বলবৎ হওয়াক বিশেষ নির্দেশনা বঙ্গাইগাঁও জেলা প্রশাসনের আর ডিব্রুগড় জেলা প্রশাসনের তরফেরপরাও দিয়া হয়েছে বিশেষ নির্দেশনা পুয়া 7:30 বজার দুপুরিয়া 12:30 বজালৈকে পাঠদান হব বলে জানাইছে সরকারি বেসরকারি সকলো বিদ্যালয়ের ক্ষেত্রতেই এই নিয়ম প্রযোজ্য হব আর ইয়ার পূর্বে যেহেতু কামরূপ মেট্রোর সরকারি বেসরকারি সকলো বিদ্যালয়লৈ মহানগর প্রশাসনের তরফেরপরা বিশেষ নির্দেশনা দিয়া হয়েছিল উৎকট গরমের সলনি করা হয়েছে ইখনের পাশত আনখনক জেলাত পাঠদানের সময়সূচী পরবর্তী সময়ত আন বহু জেলাত পাঠদানের সময়সূচী সলনি করার সম্ভাবনা কিয়নো উজনিরপরা নামনিলৈ ভয়ঙ্কর রূপত হঠাৎ তাপমাত্রা বৃদ্ধি হয়েছে সেপ্টেম্বরত দেখিবলৈ পোৱা গৈছে গ্লোবেল ৱাৰ্মিঙৰ ভয়ংকৰ প্ৰভাৱ আৰু ছেপ্টেম্বৰ মাজত গৰমে সকলো অভিলেখ ভংগ কৰিছে 41 ডিগ্ৰীলৈকে বৃদ্ধি পাইছে তাপমাত্ৰা আৰু তাৰ পাছতেই কামৰূপ মহানগৰৰ লগতে বঙাইগাঁও ডিব্ৰুগড় জিলা প্ৰশাসনে জাৰি কৰিছে বিশেষ নিৰ্দেশনা চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠানলৈ জাননী জাৰি কৰিছে শিক্ষা বিভাগে পুৱা 7:30 বজাৰ পৰা বিদ্যালয় আৰম্ভ হ'ব 12 বজালৈকে বিদ্যালয়ৰ পাঠদান হ'ব কামৰূপ মেট্ৰত প্ৰাৰ্থনা হ'ব অথবা পাঠদান বিদ্যালয়ৰ বাহিৰত অনুষ্ঠিত কৰিব নোৱাৰিব বিদ্যালয় কৰ্তৃপক্ষই প্ৰাৰ্থনা সভাও ভিতৰতে পাতিব লাগিব বিশেষ নিৰ্দেশনা দিছে বিদ্যালয়ত ৱাস্কোট আৰু টাই পৰিধান কৰিব নালাগে শিক্ষাৰ্থীয়ে গৰমৰ প্ৰতি লক্ষ্য ৰাখি বিশেষ নিৰ্দেশনা এই নিষেধাজ্ঞা আৰোপ কৰিছে শিক্ষা বিভাগে বিদ্যালয়ত পৰ্যাপ্ত পৰিমাণৰ বিশুদ্ধ খোৱাপানী যোগান ধৰিব লাগিব ছাত্ৰ-ছাত্ৰীক আৰু বিদ্যালয়ৰ ভিতৰতে খোৱাপানী ব্যৱস্থা কৰিব লাগিব বিদ্যালয়ৰ শ্ৰেণীকোঠাত ফেনৰ ব্যৱস্থা বাধ্যতামূলক কৰা হৈছে শ্ৰেণীকোঠাৰ ভিতৰত মুকলি বায়ু চলাচলৰ ব্যৱস্থা কৰিব লাগিব কৰ্তৃপক্ষই বিদ্যুৎ কৰ্তনৰ সময়ত বিদ্যুতৰ বাবে বিকল্প ব্যৱস্থা কৰাটো বাধ্যতামূলক আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা জাৰি কৰাৰ পাছতে বঙাইগাঁও জিলা প্ৰশাসনেও জাৰি কৰিছে বিশেষ নিৰ্দেশনা পৰৱৰ্তী সময়ত আন বহু জিলাত এই নিৰ্দেশনা জাৰি কৰিব পাৰে জিলা প্ৰশাসনসমূহে যিহেতু ৰাজ্যত ভয়ংকৰ ৰূপত তাপমাত্ৰা বৃদ্ধি হৈছে 41 ডিগ্ৰী চেলচিয়াছলৈকে আজি দিনৰ ভাগত তাপমাত্ৰা বৃদ্ধি হৈছে গোলাঘাটত সৰ্বাধিক আজি দিনৰ ভাগত আছিল তাপমাত্ৰা আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ইখনৰ পাছত আনখনকৈ জিলাত পাঠদানৰ সময়সূচী সলনি কৰা হৈছে বঙাইগাঁৱত এইবাৰ পাঠদানৰ সময়সূচী সলনি কৰা হৈছে আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছো বঙাইগাঁও আৰু ডিব্ৰুগড়ত সলনি কৰা হৈছে পাঠদানৰ সময় বঙাইগাঁৱত প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্ৰেণীলৈকে 7:30 বজাৰ পৰাই পাঠদান আৰম্ভ হ'ব বা বিদ্যালয় আৰম্ভ হ'ব আৰু 10 বজাত
তেওলুক ঘরলৈ যাব পাৰিব ছাত্রছাত্রী সকলে প্রাক প্রাথমিকৰ পৰা পঞ্চম শ্রেণী লৈকে ইয়াৰ বিপৰীতে হস্থ শ্রেণীৰ পৰা অষ্টম শ্রেণীৰ যি সকল ছাত্রছাত্রী আছে তেওলুকৰো 7:30 বজাৰ পৰাই শ্রেণী আৰম্ভ হ'ব 11 বজাত শ্রেণী শেষ হ'ব নবম শ্রেণীৰ পৰা দাদক শ্রেণী লৈকে পুৱা 7:30 বজাৰ পৰা 12 বজালৈ শ্রেণী আৰম্ভ হ'ব বা পাঠদান আৰম্ভ হ'ব বুলি জনায়েছে গৰমৰ বাবে পিৰাধৰা হাইস্কুলত আজি অভাৱনীয় পৰিস্থিতি সৃষ্টি হৈছিল সংজ্ঞাহীন হৈ পৰিছিল ছাত্রছাত্রী কেবা গৰাকী ছাত্রী সংজ্ঞাহীন হৈ পৰিছিল অভয়পুৰী মহাবিদ্যালয়ত সংঘটিত হৈছিল অনুৰূপ ঘটনা আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি বঙাইগাঁও জিলা প্ৰশাসনে জাৰি কৰিছে বিশেষ নিৰ্দেশনা পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালৈকে অনিৰ্দিষ্ট কাললৈকে এই নিয়ম বিদ্যালয়ে মানি চলিব লাগিব পাঠদানৰ সময় এনেদৰেই পাঠদান চলি থাকিব বুলি জনায়েছে আনফালে ডিব্ৰুগড়ত পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে পাঠদান হ'ব বুলি জনায়েছে জিলা প্ৰশাসনৰ তৰফৰ পৰা আৰু বিদ্যালয় কৰ্তৃপক্ষক এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে